বিশ্ব মানবতার অশ্রু, অশ্রুভরা মানবতার বিশ্বব্যাপী ছন্দ, ফটা ছিটা মলিয়ন কাপড় মারাত্মক দুর্গন্ধ, সেয়া নদীৰ পানীত ভাহি অহা গেলা পচা মৰাশ, উভয়ৰ মাজত নাই পাৰ্থক্য লাৱাৰী লাজ। এখন ৰাষ্ট্ৰই গায় মানৱতাৰ জয়গান, বিবেক বুদ্ধি বন্ধ, শক্তি দেখুৱাই যুদ্ধ কৰে বোমা ফুটাই, প্ৰতি ৰাষ্ট্ৰৰ অভাগা জনতাৰ কেঁচা তেজ মাংস পৰা গন্ধ। সোমালিয়াত মানুহ ভোকত মৰা শগুনে কৰে দোৱা, কেতিয়া মৃত্যু হ'ব কেতিয়া হ'ব বুঢ়া শগুনৰ খোৱা। মধ্যপ্ৰাচ্যৰ গৃহকন্দলে সকলোৰে দৃষ্টি ধোৱা, ৰেলৰ দবাত নিষ্পাপ শিশুৱে বৰাই ভিক্ষা খুজি হাত, ধৰ্মৰ নামত এটা জাতিৰ হাত বান্ধে দেখে জাত পাত। ভেদাভেদ গণহত্যা হিংসাৰ দাবানল মানৱতাৰ শত্ৰু, হৃদয়ে হৃদয়ে বিচাৰি ফুৰিছোঁ বিশ্ব মানৱতাৰ অশ্ৰু। নৱজাতকৰ মাংসৰ জ্যোতি ডাষ্টবিনত কুকুৰে বিচাৰে, ধিক সেই পিতৃ মাতৃৰ হৃদয় আৰু মানসিকতা, বিশ্ব মানৱতাৰ বিবেকে কান্দে মোৰ অশ্ৰু নিগৰে। সেয়া এজাক দেশী কুকুৰ আলিবাটতে থাকে শুই, নৰাধমৰ অবিবেচনাত মটৰ গাড়ীৰ দুৰ্ঘটনাত মানৱতাৰ মৃত্যু হয় ৰক্ত নিগৰে। অভিভাৱকবিহীন মৃতকৰ চিতাত কোনে দিব জুই, মুক্ত আকাশৰ তলত সদা ভৰসা, প্ৰতি ৰজনী পদপথতে বিচন পাৰি, টোপনিত লাল কাল অঘৰী। চকু মুদি থাকে ভদ্ৰলোকৰ মুখে কোৱা মানৱতা, শীত বৃষ্টি বজ্ৰপাতে পাৰ হয় দৃষ্টি নিক্ষেপ বিশ্ব প্ৰহৰী। অন্ন বস্ত্ৰৰ বাবে হয়তো নিৰ্মাণ হয় বেশ্যাৰ বেশ্যালয়, কত যুগ সভ্যতা নেদেখা অভাগা নাৰীৰ আলয়। ৰঙা তেজৰ নানা ৰূপ সময়ত বাটৰ কুকুৰে খায়, মানৱতাই সকলো সময়ত অশ্ৰুৰ পুৰস্কাৰ পায়। কত ৰজনী যে নিদ্ৰা নাই, কত ভোকাতুৰৰ খাদ্য নাই, অকণো তাৰ শান্তি নাই, চাবোন তেল কাক কয় থাকিবলৈ ঘৰ নাই, সিহঁত ঘূৰি ফুৰে অনাই বনাই। প্ৰতিদিন ঘনে ঘনে জাগ্ৰত হয় এটাই প্ৰশ্ন, মুখে মুখে মানৱতা, হৃদয়ৰ মৰম কলৈ গ'ল। হেজাৰ বিবেকৰ উত্তৰ এটাই, মানৱতা হেৰাই গ'ল। অমানৱীয় কাৰ্যই মানৱতাৰ পৰম শত্ৰু, কোনে চাব ঘাট মাউৰাৰ দুগালে বোৱা অশ্ৰু। কাৰ গৰ্ভত জন্ম তোৰ মানৱতাৰ চৰম শত্ৰু, বিচাৰি বিচাৰি হতভাগা বিশ্ব মানৱতাৰ অশ্ৰু। বিচাৰি বিচাৰি হতভাগা বিশ্ব মানৱতাৰ অশ্ৰু।